লাষ্টটো আজি মই আছো শৰ্মাৰ চেনেলত চলো হে চাওক না ৰাইজ আজি মই আহি গৈছো মানে ভ্লগ চক ভটছত দি আহিলো কিন্তু ভটছত দিওঁতে বানো নহ'ল তো অলপ লাজ চাজ লাগে তোৰ ৰাইজ পাগলা কৰি দিছে আমি কিতাপ আছে মোৰ লগত মই আহি গেলো বহুত দিনৰ মূৰত আৰু আপোনালোকৰ মাজত আমি গৈ আছো আজি বেকিৰ সিপাৰে মানে নদীৰ সিপাৰে বৈদ্য কল চল বোলে পাই তাতে অলপ চাই আহো কিন্তু ভোটটো দিলো ইয়াৰ প্ৰথম ভোট দিলো ৰাইজ যি ইভিএম মেচিনটো টিপি দিছো টু আধা ঘণ্টামান বাজি আছে পাগলা কৰি দিছে চাই থাকক ৰাইজ আহি আছো পুৰা মাটি পুৰা বগা বগা একদম চাওক না একদম পুৰা বগা বগা বুলি যাই আছো চাই থাকক পুৰা সিপাৰে যাই দেখি আছো কিন্তু ভোট দিয়া আপোনালোকক দেখাব নোৱাৰিলো সেইটোৱে মই দুখিত খুব কি কব ৰাইজ চাই থাকক এই পানী ইফালে পাৰ হ'ব লাগিব আমি সিপাৰ যাই ওলিম চাই থাকক ৰাইজ মোৰ লগত আছে গীতাৰ্থ এক্টৰ আৰু এই চাকৰি কৰা মানুহটো অতি এই কম দিনত বিয়া কৰলাক বেছি দিন হোৱা নাই এই আহিবা ওলবা নে তাক আজি যে ওলছে আমাৰ লগত ভাগ্য চাই থাকক ৰাইজ পানীৰ মাজে মাজে মই আৰু আহোন ৰাইজ চাওক পানীৰ মাজে মাজে ৰাজ ব্লগছ ৱাইটি না কি বুলি আছে তাৰ কিবা ৱাইটি না কি ৰাজ ব্লগছ পানীৰ মাজে মাজে মই আৰু এই মোবাইলটো আৰু চেণ্ডেল জোৰো লং পাছমান কচে লৈছো ভটছত দি আহিলো তো ৰাইজ চাই থাকক সিপাৰে যাই দেখি আছো পানী পাৰ হলো ৰাইজ পানী পাৰ হৈ আহিলো এইটো এটা বম খুটা কিন্তু পাপা ওই টাৱাৰটো চাওক না একদম বুজ খালিফা হেন পাই একদম সিটোত উঠি দেখি আছো ৰব ৰাইজ জাইপে উঠিম সিটোত ৰব ৰাইজ চাই থাকক জাইপে উঠি আছো সিটোত ৰাইজ চাওক না ভিউটো কিন্তু বম ভিউ এই ইটোত উঠি দেখি আছো ৰব ৰাইজ পাৰলি উঠি দেখি দিম বাপই আবু ধাবি হেন জাগা মৰুভূমি একদম চাওক না এই টাৱাৰটোৰ তলত আহিছো ৰাইজ কিন্তু পৰিৱেশটো বিৰাট ঠাণ্ডা টাৱাৰটোৰ তলত পৰিৱেশটো বিৰাট ঠাণ্ডা পৰিৱেশটো বাকী এনে গৰম কিন্তু এই টাৱাৰটোৰ তলত ঠাণ্ডা নদীটো পাৰ হৈ আহিলো এইডাল টাৱাৰ একদম আহি গেলো ইপাৰে এইকেইটা সেই পুৰা ডেন্স মাৰি আছে পাগলা আহি এটা পুৰা ডেন্স মাৰি আছে গাছত ইপাৰ আহি পালো কিন্তু একো দেখোন নাই একফালে আহিলো খেতি চেতি ইমান নাই বাংলাৰ খেতি চলছে এই বাংলাৰ খেতি দিয়কচোন পাৰে যদি ব্লগটো খাটা হৈছে মই জানো কিন্তু আজি এখিনিতে শেষ কৰিলো একো নাই তাৰমানে বেছি দেখাব লগা এখিনিত নাই আৰু বিশেষ একো নাই আমি এতিয়া ৰখলো এই গোটেইকেইটা ৰখলো বেছি আৰু কিতাপ কিবা কবি নেকি ভোট দিলো ভোট দিয়াতো দেখো ন ভোটটো ভোট দিলো আৰু নেদেখো আৰু ৰাইজ বাই টাটা see you again আকৌ এটা নেক্সট ব্লগত বাই